गुवाहाटी के मालेगांव में एक तेंदुए को खुले में घूमते हुए देखा गया। इलाके में सीसीटीवी कैमरे में इस तेंदुए का इस तरह घूमने का दृश्य कैद हुआ है। मालेगांव के ललचंद्र भराली कॉलेज के पीछे तेंदुए को घूमते देखा गया। गौर करने वाली बात है कि शनिवार की शाम ही तेंदुए के हमले में आदिंगिरी में एक 6 महीने के बच्चे की मौत हुई थी। इस दर्दनाक घटना के बाद विभाग ने तेंदुए को पकड़ने के लिए एक पिंजरा बिछाया था, लेकिन अब तक तेंदुआ हाथ नहीं आया है। इधर एक बार फिर तेंदुए को इस तरह खुले में घूमते देख लोगों में आतंक फैला हुआ है। সেই ঘটনাটির পিছৰ পৰা বেছি ভয় লাগিছে ওলাবলৈ। সন্ধিয়া হলে ঘৰত সোমাই যাওঁ আৰু ওলাবলৈ অলপ ভয়ো লাগে, কাৰণ যিহেতু এবাৰ মানুহৰ টেষ্ট তেওঁৰ মুখত লাগিছে, গতিকে বাঘটোৱেতো আৰু মানুহক আক্ৰমণ কৰিব পাৰে। সেইবাবে ভয়তে সন্ধিয়া 6 বজামানৰ পৰা ঘৰতে সোমাই থাকোঁ, ওলাবলৈ ভয় লাগে অলপ। ধৰিব পৰা নাই, পিঞ্জিৰা দিছে যদিও বাঘটোৱে ইয়াতে পৰা নাই, গোটেই পাহাৰতে ঘূৰি ফুৰিছে ঠায়ে ঠায়ে। ধৰিলে ভাল হয় কাৰণ আমাৰো ভয় লাগে, যিহেতু আমিও খেলি ফুৰা, সন্ধিয়া হ'লে আমিও ক'ৰবাত যাবলগীয়াত পৰে, যদি সেই অৱস্থাতে আধা ৰাস্তাতে আমাকো পায় তেনেহ'লে আমাৰো বিপদ আছে। চাৰিও ফালে আছে, অকল এইখিনিতে নহয়, এইফালেও আছে, সিটো ছাইডতো আছে, ঘূৰিয়ে আছে, গোটেই দিন ৰাতি ঘূৰি থাকে, দিনতো মাতে সিহঁতে। দিনৰ ভাগত বাচ্ছাবিলাক ওলাই অলপ, তথাপি ভয় খালে নহয়, এইদিনা এই ডাঙৰ ঘটনা এটা হৈ গ'ল। এতিয়া আৰু সন্ধিয়া হ'লে সিহঁত কোনো ওলাব নোৱাৰে ভয়তে, আমাৰো ভয় লাগে, আমি ডাঙৰ যদিও আমাৰো ভয় লাগে, আমিও ওলাব নোৱাৰোঁ, কোনফালে বা চুপি থাকে। এতিয়া সোনকালে এইটো ধৰা ব্যৱস্থা কৰিলে আমি ভাল পাওঁ। পৰহি দিনা গধূলি আমাৰ ওচৰতে আৰু আমাৰ পৰা অলপ ওপৰত এই এইফালে নেওক বুলি এঘৰ মানুহ আছে, সিহঁতৰ ওচৰতে কুকুৰ নিবৰ কাৰণে সন্ধিয়া 9টা বজাত সিহঁতৰ চোতালত আহি উপস্থিত হৈছিল। এনেতে তাৰমানে তাত টিভি চাই থকা ল'ৰাবিলাকে দেখি পেলাই হাল্লা কৰি দিয়াত বাঘটো তাৰ পৰা আঁতৰি যায়। সচৰাচৰ আমাৰ ঘৰৰ ওচৰে দিয়ে তাৰমানে প্ৰায়ে তাৰমানে বাঘ এইপাৰৰ পৰা সেইপাৰ, সেইপাৰৰ পৰা এইপাৰ এনেকৈ অহা যোৱা কৰিয়ে থাকে। মাজে মাজে আমি কেতিয়াবা দেখাও পাওঁ,